মই ৰাজীৱ শদিয়া এটা মই তাক ইমান মই চিন নাপাওঁ কিন্তু দেই যি কব খোজা আজি কোৱা আঘাত নিদিবা মনত ৰাজীৱ শদিয়াক চিনি নাপায় জুবিনে এটা মই তাক ইমান মই চিন নাপাওঁ কিন্তু দেই যি কব খোজা আজি কোৱা জাতি মাটি ভেটিৰ গান গাই অসমীয়াৰ আপোন হৈ পৰা ৰাজীৱ শদিয়া নামৰ শিল্পীগৰাকীৰ অকাল প্ৰয়াণ ঘটিল ইতিমধ্যে পঞ্চভূতত বিলীন হৈ পৰিল শিল্পীগৰাকীৰ নশ্বৰ দেহ এই মৃত্যুত ভাগি পৰিল শিল্পীগৰাকীৰ অজস্ৰ গুণমুগ্ধ মৰ্মাহত হৈ পৰিল নবীন প্ৰবীণ অনেক সংগীত শিল্পী আবেগী হৈ পৰিছিল আমাক লাগি বহুত গান গাইছিলে ৰাতিয়ে মাটি লৈ গান গাইছিলে আমি শুনামত আবেগী হৈ পৰিছিলো তেখেতে বাৰেকুৰিখন মোৰ দ্বিতীয় ঘৰ বুলি কিনে কৈছিলে যিটো কথা খবৰটো পালো খবৰটো পাই দুখ লাগিছে বেয়া লাগিছে মনতে এনেকৈ মানুহ ইমান এনেকৈ যাব পাৰে কিবা হ'ব পাৰে তাকে আৰু ৰাজীৱ শদিয়াৰ মৃত্যুত সামাজিক মাধ্যমতো বৈ গ'ল শোকৰ নৈ অসমৰ সংগীত তাৰকা জুবিনেও এই মৃত্যুৰ বাতৰি পাই লগে লগে সামাজিক মাধ্যমতে লিখিলে ৰেষ্ট ইন পিচ ব্ৰাদাৰ ইমানলৈকে ঠিকেই আছিল পিছে হঠাতে সংবাদ মাধ্যমৰ এটা সাক্ষাৎকাৰত জুবিনে কৈ উঠিল তেওঁৰ মৃত্যু এটা দুখৰ খবৰ পিছে মই তাক চিনি নাপাওঁ It's a sad thing that আমি সহায় কৰিছো আমি এটা মই তাক ইমান মই চিন নাপাওঁ কিন্তু দেই জুবিনৰ খাৰাংখাছ এই মন্তব্যই আঘাত দিলে অনেকৰ মনত ৰাজীৱ শদিয়াৰ অনুৰাগীৰ উপৰিও সংগীত ভাল পোৱা বহুজনেই জুবিনৰ ওপৰত হৈ উঠিল আক্ৰমণাত্মক যি কব খোজা আজি কোৱা আঘাত নিদিবা মনত এটা মই তাক ইমান মই চিন নাপাওঁ কিন্তু দেই এই ৰাজীৱ শদিয়াই জুবিন অসুস্থ হৈ থাকোঁতে আৰোগ্য কামনা কৰি সামাজিক মাধ্যম যোগেদি ভগৱানক প্ৰাৰ্থনা জনাইছিল পিছে জুবিনে চিনি নাপালে তেওঁক এটা মই তাক ইমান মই চিন নাপাওঁ কিন্তু দেই এটা মই তাক ইমান মই চিন নাপাওঁ কিন্তু দেই ৰাজীৱ শদিয়াক চিনি নোপোৱা জুবিনে একাধিকবাৰ গাইছে ৰাজীৱ শদিয়াই লিখা গান চেনেহে ৰিঙা ৰিঙাৰ মন এলবামৰ প্ৰেম গভীৰ নহলে শীৰ্ষক যিটো গীত জুবিনে গাইছিল সেই গীতৰ কথা আৰু সুৰ আছিল ৰাজীৱ শদিয়াৰ আনকি 2015 চনত জিয়ানৈ শীৰ্ষক বিহু গীতৰ এলবামতো ৰাজীৱ শদিয়াৰ কথাৰে জুবিনে গাইছিল গান সেই ৰাজীৱক জুবিনে পাহৰি যোৱাত স্বাভাৱিকতে ক্ষুব্ধ হৈ উঠিল ৰাজীৱ অনুৰাগী যি কব খোজা আজি কোৱা আঘাত নিদিবা মনত এগৰাকী মৃতকক জুবিনে তুচ্ছাত্মকভাৱে তাক সম্বোধন কৰাক লৈ প্ৰতিক্ৰিয়াশীল নেটিজেন তাতকৈ বেছি প্ৰতিক্ৰিয়াশীল জুবিনৰ দৃষ্টিভংগীক লৈ কিয়নো সাংবাদিকে সুধিছিল জাতিৰ কাৰণে মাটিৰ কাৰণে গান গোৱা ৰাজীৱ শদিয়া ঢুকাইছে সকলোৱে দুখ কৰিছে কি ক'ব বিচাৰিব ৰাজীৱ শদিয়া It's a sad thing that আমি সহায় কৰিছো আমি এটা মই তাক ইমান মই চিন নাপাওঁ কিন্তু দেই ৰাজীৱ শদিয়াৰ মৃত্যুৰ অনুভৱ প্ৰকাশ কৰিবলৈ গৈ জুবিনে ক'লে জাতিৰ কাৰণে মইতো গান গাইছো যি কব খোজা আজি কোৱা আঘাত নিদিবা মনত তোমাৰ মৰমতে মই হলো পগলা ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ